Hello everyone. The educator moi apunalok swagatam janaisu. Aji ami discuss korim average or oporot. Jitu ami horupra huni isu, horupra kori isu. Ami aji hetar bikhoye ekebare basic or pora start korim. Jodi kunubai average or naam hunao nai, teolokeo jate ei video to pra upokito hobo pare. So average to bujiboloi ami eta example or hoy loisu. Dhori lolu moi prothom dina moi khujkahilu 2 km, ditiyo dina moi khujkahilu 6 km aru titiyo dina moi khujkahilu 3 km. এতিয়া যদি মোক কোনোবাই খুধে যে তুমি কিমান খুজ কাহিলা তেতিয়া হলে মই এনেকৈ নকওঁ যে মই প্ৰথম দিনা 2 কিমি খুজ কাহিলো আৰু দ্বিতীয় দিনা 6 কিমি আৰু তৃতীয় দিনা 3 কিমি মই কম যে মই এটা এভাৰেজ উলিয়াই হেতুকে কি বুলি কয় এভাৰেজ বুলি কয় তাৰ মানে এভাৰেজৰ মিনিংটো হৈছে যে গুটেই তিনটা দিনকে মই ইকুৱেলি ডিস্ট্ৰিবিউট কৰি দিম এই যেটো টোটাল যেটো নাম্বাৰ তাৰ মানে 8 আৰু 11 দুইটা আমি যোগ কৰো তাৰ মানে টোটাল মই কিমান গলো 11 গলো কিমান দিনত গলো 3 দিনত এটো 11/3 এই যেটো নাম্বাৰ এই নাম্বাৰটো হৈছে কি আমি মই এই নাম্বাৰটো কি কৰিলো গুতে তিনটা দিনত সমানে ভাগ কৰি দিলো হেতুৱে কি হয় এভাৰেজ আমি আৰু এটা এক্সাম্পলৰ সহায়ত বুজিবলৈ চেষ্টা কৰো ধৰি ললো কোনোবা এডখৰ জেগাত জুৰ হাতত ধৰি ললো মই আপেলৰ দাম হৈছে 200 টকা আৰু সিলচৰত ধৰি ললো মই আপেলৰ দাম হৈছে 300 টকা আৰু গুৱাহাটীত ধৰি ললো মই আপেলৰ দাম হৈছে 150 টকা এতিয়া মোক কোনোবাই যদি হুদে যে আপেলৰ দাম কিমান তেতিয়া হলে জেগাৰ হতে দামৰ নামটো নকয় যে জুহাটৰ দামক সিলচৰ দামক কব যে এটা এভাৰেজ দাম কব মানে এই গুটেই তিনটাক ইকুৱেল কৰি পেলাই ইহতৰ মাজৰ এটা টাৰ্ম কব মানে আমি কি কৰিম 500 আৰু 650 650 ক আমি 3 এ ডিভাইড কৰি দিম এই যেটো নাম্বাৰ হবো এই নাম্বাৰটো আমি কি হবো এই নাম্বাৰটো আমি যে ডিভাইড কৰিলো তাৰ মানে আমি কি কৰিলো যে আমি প্ৰত্যেকখন জেগাতে আমি কি কৰিলো আপেলৰ যেটো দাম হেতু সমানভাৱে ভাগ কৰি দিলো তিনি ভাগ কৰি দিলো মানে এটো এটা এভাৰেজ দাম মানে এটো এটা কি গড় দাম আমি আৰু এটা এক্সাম্পলৰ সহায়ত বুজিবলৈ চেষ্টা কৰো ধৰিলো আজি যেটো বতৰ হেতু হৈছে 26 ডিগ্ৰী আৰু ধৰিলো জোৱা কালি আছিল 29 ডিগ্ৰী আৰু তাৰ আগদিনাখন আছিল 25 ডিগ্ৰী এতিয়া আমাক যদি এই 3 দিনৰ যেটো বতৰটো হুদে আমি কি কৰিম এভাৰেজৰ মিনিংটো হৈছে যে ইকুৱেলি আমি ডিস্ট্ৰিবিউট কৰি দিম তাৰ মানে ইহতৰ মাজৰ এটা টাৰ্ম লম এটা নাম্বাৰ লম জিটো নেকি তাহাতৰ গুটে তিনটাৰ কি হ'ব মাজৰ হ'ব আৰু তেতিয়া আমি কম যে হে ধৰিললো আমি এই গুটে তিনটা আমি যদি প্লাস কৰো কিমান হ'ব 26 + 29 + 25 / 3 সো এই যেটো নাম্বাৰ হ'ব এই নাম্বাৰটো কি হ'ব এভাৰেজ তাৰ মানে এই গুটে তিনটাক আমি ইহতৰ মাজৰ এটা ললো যে হয়তো বাহিব পাৰে কমিব পাৰে কিন্তু তাহাতৰ আমি মাজৰ এটা টাৰ্ম লৈছো গুটে 3 দিনত এটো ইমান থাকে ইহতৰ বতৰটো এতিয়া তাৰ মানে এভাৰেজ মানে আমি কি বুজিলো যে এভাৰেজ মানে হৈছে এই যেটা নাম্বাৰ এই নাম্বাৰ গিটাৰ এটাৰ কি মাজৰ এটা সংখ্যা হেতে হৈছে কি এভাৰেজ তাৰ মানে কিমান আমাক জিবিলাক নাম্বাৰ দিয়া থাকিব বা যেটো আমাক ডাটা দিয়া থাকিব হে ডাটা বিলাকৰ এটা মাজৰ নাম্বাৰ হৈছে কি এভাৰেজ এতিয়া এভাৰেজটো আমি সিম্পলি কেনেকৈ উলিয়াও যে যদি আমাক পাঁচটা নাম্বাৰ দিয়া আছে 11 দিয়া আছে 10 9 8 আৰু 7 এই নাম্বাৰ গিটাৰ যদি আমাক এভাৰেজ উলিয়াবলৈ কব আমি কি কৰিম এই গুটেই নাম্বাৰটো প্লাস কৰিম তাৰমানে ওপৰত কি হ'ব সাম অফ দা নাম্বাৰস ওপৰত হ'ব সাম অফ দা নাম্বাৰস আৰু তলত কি হ'ব যে টোটাল নাম্বাৰ অফ নাম্বাৰস তাৰ মানে ইয়াত যেটা সংখ্যা আছে তাৰ মানে আমি কি কৰিম 11 + 10 + 9 + 8 + 7 আৰু আমি কিহে ডিভাইড কৰিম ইয়াত কেটা আছে 1 2 3 4 5 5 এ ডিভাইড কৰিম যেটো আনসাৰ ওলাব হেতু কি হ'ব এভাৰেজ আৰু আমি যিমানে আমি এভাৰেজৰ ওপৰত আমি অংক কৰি যাম হিমানে আমাৰ কনসেপ্টবিলাক আৰু ক্লিয়াৰ হ'ব আৰু কেনেকুৱা ধৰণৰ অংক আমি কেনেভাবে কৰিব লাগে আমি তাৰ ওপৰত আমি ডিসকাস কৰিম এতিয়া আমি কিছুমান কোৱেশ্চন সলভ কৰো এভাৰেজৰ ওপৰত So first question to hoise amak a zero series dia ase zero number dia ase jigita a number gitar opor ami ki uliabo lage amak uliabo lage average uliabo lage tetia hole ami ki korim ei gute number gita ami ki korim prothome jog korim 312 + 162 + 132 + 142 + 122 aru ki he divide korim jeta number ase hetu 1 2 3 4 5 5 e divide korim so ami upor jeto etu plus korim ami kiman pam 870 আৰু তলত থাকিব 5 আৰু যেতিয়া আমি ডিভাইড কৰিম 174 সো এটোই হ'ব কি এভাৰেজ তাৰ মানে অপচন নম্বৰ বি টু কাৰেক্ট নেক্সট কোৱেশ্চন Find the average of first 40 natural numbers. It first 40 natural numbers বা first n even natural numbers এবিলাকৰ জিবিলাক টিপস এন্ড ট্ৰিক্স আমি এটো বেলেগ এটা ভিডিওত আলোচনা কৰিম কিন্তু আমি এটো কোৱেশ্চন এটা সলভ কৰিম সো এই কোৱেশ্চনটো আমি কেনেকৈ কৰিম যেতিয়া আমাক কব যে ফাইন্ড দা এভাৰেজ অফ ফাৰ্স্ট n natural numbers ফৰ্মুলাটো হৈছে ফাৰ্স্ট n natural numbers natural number মানে কি স্বাভাৱিক সংখ্যা যেটো 1 অৰ পৰা স্টার্ট হয় up to infinity so first n natural numbers यार meaning to होइसे कि यार first 40 दिया से तार माने कि 1 2 3 4 5 6 এনেকে গৈ গৈ কিমান লাগে 40 লাগে তো ইয়াৰ এভারেজ টু কিমান আমাক হেতু দিছে তেতিয়া হলে আমাক আমি এটো কোইন থাকো যে গটিটা আমি যোগ কৰো তাৰ পিছত আমি 40 ডিভাইড কৰিম আমি হেবো নকৰো বিকজ আমাৰ এক্সামত ইমান টাইমও নাই আৰু এটো কইবলে আমাক বহুত টাইম লাগিব সো আমি কি কৰিম আমি এটা সিম্পল ট্ৰিক এপ্লাই কৰিম এই ট্ৰিকটো হৈছে যেতিয়া আমাক এনেকুৱা কোৱেশ্চন দিব যে ফার্স্ট n natural number আমাক কি উলিয়াব লাগিব এভারেজ তেতিয়া আমি কেনে কৰিম সিম্পলি আমি কি কৰিম n plus 1 কৰিম আৰু 2 ৰে ডিভাইড কৰি দিম তাৰ মানে আমাক এটা কি কৈছে ফাইন্ড দা এভাৰেজ অফ 40 natural numbers তাৰ মানে আমি কি কৰিম 40 plus 1 divided by 2 তাৰ মানে 41 by 2 সো এটো কি হ'ব 20.5 সো ফার্স্ট 40 n natural number মানে 40 natural numbers অৰ যেটো এভারেজ হেটো কিমান 20.5 এতিয়া আমাক যদি ইয়াত কলে হেতেন first 8 natural numbers ता माने 8 लगे তেতিয়া আমি কি কৰিম 8 plus 1 by 2 যদি আমাক 10 দিলে হেতেন মানে 10 টা তেতিয়া আমি কি কৰিলো 10 plus 1 ता माने 11 by 2 কইলো হেতেন ता माने এটো কিমান হল 5.5 সো যেতিয়া আমাক কব যে first n natural numbers ৰ আমাক এভাৰেজ উলিয়াব দিব তেতিয়া আমি কেনে কৰিম এনে কৰিম n plus 1 তাৰ পিছত 2 এ ডিভাইড কৰি দিম নেক্সট কোৱেশ্চন এতিয়া আমি আৰু আগলৈ যোৱাৰ আগতে এভাৰেজৰ কিছুমান বেসিক কনসেপ্টৰ আৰু ওপৰত আমি আলোচনা কৰো যাৰ পৰা আমি কি আমাৰ কনসেপ্ট আৰু ক্লিয়াৰ হ'ব কিন্তু এই এনেকুৱা ধৰণৰ যিবিলাক টিপস আমি আৰু এনেকুৱা 14 টা টিপস আছে আৰু ট্ৰিক্স আছে সহজতে কৰিব পৰা আমি নেক্সট ভিডিওত তাৰ আলোচনা কৰিম এতিয়া কথাটো হৈছে কি যে ফাৰ্স্ট পইণ্টটো হৈছে যে যদি নাম্বাৰ বিলাক সেম থাকে যদি আমাক 5 5 5 5 আৰু 5 যদি নাম্বাৰ বিলাক সেম থাকে আৰু তাহাতৰ আমাক কি উলিয়াব লাগিব যদি আমাক এভাৰেজ উলিয়াব দিয়ে তেতিয়া হলে ইয়াৰ যেতিয়া নাম্বার বিলাক সেম হ'ব মানে ভ্যালুটো সেম হ'ব যেটো আমাক ডাটা দিয়া থাকিব তাৰ ভ্যালুটো যদি সেম হয় তেতিয়া হলে আমাৰ হডা এভারেজটো কি পাম আমি হে একটা নাম্বারে পাম লাগিলে ইয়াত জিমানে থাকক 5.5 যদি 5 দিন বা 10 টা আছে তাৰ মানে কি আমি যেতিয়া 5 10 টা যোগ কৰিম কিমান 50 পাম আৰু ডিভাইডেড বাই কি কৰিম 10 কৰিম তেতিয়া হলে আমি কি পাম 5 এ পাম সো সিমিলারলি আমাক জিমা 15 দিয়া আছে 15 দিয়া আছে 15 দিয়া আছে যেটাই থাকক তেতিয়া তাহাতৰ এভাৰেজটো 15 হ'ব তাৰ মিনিংটো কি যেটো এভাৰেজ লেভেলে দৰকাৰ নাই কাৰণ এটো কি ইকুৱেল হৈ আছে গুটেগিটাত কি আছে ইকুৱেলে হৈ আছে এভাৰেজটো কি এটা ইকুৱেল কৰাৰ এটা কি ওয়ে হয় তাৰ মানে গুটেগিটা নাম্বাৰকে এটা ইকুৱেলি ডিস্ট্ৰিবিউট কৰা এটা কি ওয়ে সো নেক্সট পইণ্টটো হৈছে যেটো এভাৰেজ আমি উলিয়াম এটা ডাটাৰ যেটো আমি এভাৰেজ উলিয়াম হে এভাৰেজটো সদায় কি হয় যেটো তাৰ লোৱেষ্ট নাম্বাৰ ধৰিলো 2 3 4 5 6 7 8 যদি এই গিটার মই যেটো এভারেজ উলিয়াও এই এভারেজটো কি হ'ব সো এই গিটা যদি মই এভারেজ উলিয়াও ইহতৰ কিমান হ'ব 35 উপৰ হ'ব আৰু তলত হ'ব কিমান 7 টা আছে 7 তাৰ মানে কিমান হ'ব 5 এতিয়া এই 5 টো হৈছে ইহতৰ এভাৰেজ আপোনালোকে এটা কথা সদায় মনত ৰাখিব যে যেটো এভাৰেজ হে এভাৰেজটো যেটো ডাঙৰ নাম্বাৰ ইয়াত ডাঙৰ নাম্বাৰটো কি 8 ডাঙৰ নাম্বাৰতকে সদায় সৰু হ'ব আৰু যেটো ডাটা দিয়া থাকিব মানে যেটো সেট থাকিব নাম্বাৰ হে নাম্বাৰ বিলাকৰ যেটো হৰু নাম্বাৰ হে হৰু নাম্বাৰতকে সদায় কি হ'ব ডাঙৰ হ'ব যেটো ডাঙৰ নাম্বাৰ হ'ব হে ডাঙৰ নাম্বাৰতকে হৰু হ'ব আৰু যেটো হৰু নাম্বাৰ হ'ব হে হৰু নাম্বাৰতকে কি হ'ব ডাঙৰ হ'ব এভাৰেজটো সদায় কি হ'ব ডাঙৰ হ'ব এতিয়া আৰু আমি উল্টাকে এটো কও পাৰো যে যেটো এভাৰেজ আমি পাম হে এভাৰেজটোতকে যিবিলাক নাম্বাৰ আমাক দিয়া থাকিব কোনোবা এটা নহয় কোনোবা এটা নাম্বাৰ হৰু হ'ব আৰু কোনোবা এটা নহয় কোনোবা এটা নাম্বাৰ কি হ'ব ডাঙৰ হ'বই নেক্সট পইণ্টলৈ আহো ধৰিললো আমাক কি দিয়া আছে নাম্বার অফ সেট দিয়া আছে a b c d e সো এই বিলাক জিবিলাক নাম্বার এই নাম্বার বিলাক যদি আমাক যদি কোয়েশ্চনটো কয় যে প্রত্যেক জিবিলাক নাম্বার আছে হেবিলাক এক এক বাহি গৈ আছে a plus 1 b plus 1 c plus 1 d plus 1 আৰু e plus 1 গুটেই নাম্বাৰ বিলাক যদি এটা সমান নাম্বাৰে ইনক্ৰিজ হয় তাৰ মানে বাঢ়ে তেতিয়া হলে কি হ'ব যেটো আমি এভাৰেজ পাম ধৰিলো ইহতৰ এভাৰেজ টু p তেতিয়া হলে ইহতৰ এভাৰেজ টু কি হ'ব 1 এৰে ইনক্রিজ হ'ব এটো হদাই মনে রাখিব এবিলাক কোয়েশ্চন আমি হদাই এক্সামত পাওই তার মানে যদি এ কোয়ান্টি জিবিলাক আমাক নাম্বার দিয়া থাকিব হে নাম্বার বিলাক যদি এটা কনস্ট্যান্ট কোয়ান্টিটি তার মানে 1 এ যদি হদাই ইনক্রিজ হৈ থাকে 1 ইনক্রিজ হইছে বা 2 ইনক্রিজ হয় বা জি কোনো মানে কনস্ট্যান্ট যদি ইয়াত 1 হইছে ইয়াত 1 হব লাগিব যদি ইয়াত 10 হইছে ইয়াত 10 হব লাগিব ইয়াত 10 গটিটাতে 10 হব লাগিব যেতিয়া এনেকুৱা হব তেতিয়া হলে তাহাতৰ যেটো এভাৰেজ হে এভাৰেজ টু কি হে কোয়ান্টিটিৱে কি হব বাঢ়ি যাব ইনক্রিজ হব মানে ইয়াত যদি 10 10 10 10 বাঢ়িছে তেতিয়া হলে এভারেজ টু কি হব 10 ইনক্রিজ হব নেক্সট পয়েন্ট লৈ আহো নেক্সট টু হইছে যদি হে নাম্বার বিলাক সিমিলার কোয়ান্টিটি কি হয় ডিক্রিজ হয় তার মানে ধইললো মই এক ধইলছো एग्जांपलত একে যদি ডিক্রিজ হৈ গৈ আছে তেতিয়া হলে তাহাতৰ যেটো এভারেজ হে এভারেজ টু কি হব একে ডিক্রিজ হব যদি মানে কনস্ট্যান্ট যে যদি কনস্ট্যান্ট নাম্বার যদি ডিক্রিজ হয় তাহাতৰ গুটে বিলা কোয়ান্টিটি তেতিয়া হলে তাহাতৰ এভারেজ টু কি হব হে কোয়ান্টিটি কি হব ডিক্রিজ হব তার মানে ইয়া যদি a - 10 b - 10 ও হইছে তেতিয়া হলে কি হব হেতৰ এভারেজ টু p - 10 হব তার মানে মই এটা एग्जांपल লৈছো যদি আমাক দিয়া আছে যে তিনটা নাম্বার আছে হে তিনটা নাম্বার প্রত্যেকটোই কি 2 কে কমি গৈছে প্রত্যেক নাম্বারও 2 কে কমি গৈছে আৰু এই তিনটা নাম্বাৰ এভাৰেজ আসলে কিমান ধৰিললো 40 তেতিয়া হলে 2 কে কমিছে তিনটা নাম্বাৰ এভাৰেজ আছে 40 আৰু হে গুটেইটা নাম্বার 2 কে কমিছে তেতিয়া হলে আমাক খুদিছে যে যেটো ফাইনাল 2 কে কমাৰ পিছত যেটো তাৰ পিছত যেটো এভারেজ হ'ব হেটো কিমান হ'ব তেতিয়া আমি হেটো কিমান পাম আমি সিম্পলি কি কৰিম 40 - 2 কৰিম কিমান হ'ব 38 সিমিলাৰলি যদি সাইটা নাম্বাৰ আছে যদি 2 কে কি হৈছে বাহিছে বুলি কয় আৰু তাহাতৰ এভাৰেজটো আমাক দিয়া আছে 50 তেতিয়া হলে আমি কি পাম তাহাতৰ নতুন এভারেজ যেটো হ'ব আমাক যদি কোয়েশ্চনত হুদে হেটো আমি কিমান হ'ব 50 + 252 ক্লিয়ার নেক্সট টপিক সিমিলারলি পুৰণা ক্ষেত্ৰটো হেতুই যদি প্ৰত্যেক বিলাক নাম্বাৰ হে নাম্বাৰ বিলাক মানে সেটটো কি হয় এটা নাম্বাৰ দি পূৰণ হৈছে b2 পূৰণ হৈছে 2 ৰে c2 পূৰণ হৈছে 2 ৰে মানে কনস্ট্যান্ট নাম্বাৰ দি কনস্ট্যান্ট মানে কি এটা ধ্ৰুৱক দি যদি মানে পূৰণ হৈছে তেতিয়া হলে কি হ'ব তাহাতৰ যেটো এভাৰেজ হে এভাৰেজ টু কি হ'ব হে নাম্বাৰটোৱে কি হ'ব পূৰণ ফলটো হেতৰ কি হ'ব নতুন এভাৰেজ যদি হেতৰ abc যদি এভাৰেজ টু কিমান আসলে যদি p আসলে 2 ৰে পূৰণ কৰাৰ পিছত হেতৰ এভারেজ টু কিমান হ'ব p * 2 সো এতিয়া আমি গম পালো আমি কি কি শিকিলো যে আমি এভাৰেজৰ যেবিলাক বেসিক আমি হেবিলাক শিকিলো আৰু এভাৰেজৰ যেটো ফৰ্মুলা যে average is equal to sum of the numbers are total number so yaar par ami ki likhibo paru the sum of the numbers is equal to ki koribo paru ami average or logot ami total number to ami multiply koribo paru tar mane jodi amak dia ase je kunoba ketamanor number 10 ta number total 10 ta number ase aru tahator average to amak 50 dia ase তেতিয়া হলে আমি ইয়াৰ পৰা কি গম পাম যে দুইটা আমি পূৰণ কৰিলে 500 হ'ব তাৰ মানে হে গুটে নাম্বাৰবোৰ যোগ কৰিলে কিমান হ'ব 500 ওলাব তাৰ পৰা আমি হেতু গম পাম সো এটো এটা ফৰ্মুলা আৰু এটো এভাৰেজৰ বেসিক ফৰ্মুলা সো আজি আমি এই ভিডিওটো অকল বেসিক বিলাক আলোচনা কৰিছো এভাৰেজৰ যেবিলাক বেসিক আমি নেক্সট ভিডিওত যেবিলাক এভাৰেজৰ টিপস এণ্ড ট্ৰিক্স যেৰ পৰা আপোনালোকে সেকেন্ডত ইয়াৰ আনসাৰ কৰিব পাৰিব আমি তাৰ বিষয়ে আমি আলোচনা কৰিম আৰু তাৰ উপৰিও আমি বিভিন্ন ধৰণৰ কোৱেশ্চন আমি ডিসকাস কৰিম So, आशा करूँ आमी जी डिस्कस करिलो आपलोगे भिडियो तो बुझी पाले आमी नेक्स्ट भिडियो पुनः लग पाम थैंक यू फॉर वाचिंग एंड लाइक एंड सब्सक्राइब फॉर न्यू कंटेंट